হ্যালো এভরিওয়ান মই মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ লৈ স্বাগতম জনাইছো আজি মহা শিবৰাতি আৰু এতিয়া ৰাতিপুৱাৰ পৰা গোটেই ঘৰৰ কাম বন কৰি মেলি পূজা দি সঞ্জয়ে পূজা কৰিলে ময়ো পূজা কৰিলো এতিয়া উছৰে বাবাৰ থানলৈ যাওঁ চাকি এগছ জ্বলাই থৈ আহোঁ আহি পেলাই আৰু প্ৰসাদ কেটামান যোগাৰ কৰিবহি লাগিব লাডু কেটামান বনাম ঘটা অকণ বনাম আৰু কি কিনো বনাও দেখাই যাম শিবৰাতিত আপোনালোকক এতিয়া বলকচোন বাবাৰ থানলৈ যাওঁ বাবার থানলে আহি আছো এই আমার সঞ্জু দুই জায় গই আছো এয়া ফুল লৈছো তেল ঢুক লৈছো কই থাকু বলক হেল্ল' এভৰিওৱান বাবাৰ থানৰ পৰা চাকি বন্তি জ্বলাই আহিলোঁ আহিয়ে এতিয়া ধুমধাম পিঠাগুড়ি খুন্দি লওঁ মিঠৈ কেইটামান বনাওঁ ভাঙৰ তাকে পিঠাগুড়ি খুন্দিবলৈ ধৰিছোঁ এয়া চাউল ইয়াতো দিছোঁ আৰু এয়া পিঠাগুড়ি এতিয়া পিঠাগুড়িকেইটা খুন্দি লওঁ তাৰপাছত আপোনালোকক আকৌ লগ পাম ভিডিঅ'টো চাই থাকিব এতিয়া পিঠাগুড়িকেইটা এয়া মিক্সিত পিচি ললোঁ এতিয়া মই এয়া চালোঁ এনেকৈ গোটেইখিনি পিঠাগুড়ি আৰু খুন্দি লওঁ তাৰপাছত ভাজিব লাগিব হেল্ল' এভৰিওৱান পিঠাগুড়িখিনি খুন্দা হ'ল আৰু এতিয়া এয়া ভাজি আছোঁ পিঠাগুড়ি এইখিনি অকণমান ৰঙচুৱাকৈ ভাজিব লাগিব আৰু এইখিনি লং ইলাচি ডালচেনি জালুকখিনি অকণমান গৰম কৰি ল'লোঁ এইখিনি মিক্সিত গুড়া কৰি লওঁ আৰু এইখিনি ভাং এইখিনিও অকণমান কেৰাহীটোত গৰম কৰি ল'লোঁ এইখিনি একেবাৰে চালি পেলাব লাগিব গুড়া কৰি আৰু এতিয়া এইখিনি ভাজি লওঁ তাৰপাছত লগ পাম আপোনালোকক ভিডিঅ'টো চাই থাকিব আজি শিৱৰাত্ৰি একদম শিৱৰাত্ৰি মানে বম বম ভোলা হ'ব আজি আৰু এয়া মই লাডু বনাবলৈ এয়া গুড় পগাই আছোঁ এক কাপ গুড়ৰে বনাম আৰু ভাং যেতিয়া কমাই দিম আৰু গৰম মছলা আৰু ভাং অকণমান দিম প্ৰসাদৰ কাৰণে যেতিয়া আৰু ইফালে গাখীৰ বহাইছোঁ ভূটা বনাবলৈ আৰু এইখিনি হৈ গৈ গেছটো অফ কৰি থৈ দিওঁ আৰু এতিয়া ইয়াত গৰম মছলা আৰু ভাংকণ দি দিছোঁ আৰু এতিয়া মই মিঠৈ বনাই যাম গেছটো অফ কৰি দিলোঁ গুড়খিনি পগোৱা হৈ গ'ল এতিয়া মই পিঠাগুড়িত দি দি বনাই যাম এনেকৈ এনেকুৱা থাল এখনত এয়া পিঠাগুড়ি ভজা পিঠাগুড়ি লৈছোঁ কমাই কমাই বনাই যাম এতিয়া গুড়ৰ চাচনিখিনি দুই তিনি চামুচকৈ এনেকৈ দি এইখিনি সানি দিম আৰু মোৰ এয়া লাডু বনোৱা হৈ গ'ল এতিয়া মই বাবাৰ থপনাত উচৰ্গা কৰোঁগৈ এটা এটাকৈ বনাম এতিয়া লাডুকেইটা উচৰ্গা কৰি থৈ আহোঁ তাৰপিছত ঘোটাত লাগিম এতিয়া ঘোটা বনাই আছোঁ আধা লিটাৰ গাখীৰৰ গাখীৰখিনি উতলিছে তাত তেজপাত দুখিলা দি দিছোঁ কেঁচা আৰু এয়া লং ইলাচি ডালচেনি জালুক আৰু এইখিনি ভাং এইখিনি কম জুইত পগাই থাকিম আৰু এইখিনি চেনি আৰু এইখিনি যেতিয়ালৈকে আধা হৈ নাযায় তেতিয়ালৈকে এইখিনি পগাই থাকিম মোৰ এয়া ঘোটা বনোৱা হৈ গ'ল উতলি আহিলে আৰু আধা জোখতকৈ আধা হৈ গ'ল মই সেইকাৰণে গেছটো অফ কৰি থৈ দিলোঁ এইয়া মোৰ ঘোটা ৰেডি আজি ঘোটা ৰেডি এতিয়া ঘোটাখিনি মই চাকনি এখনেৰে এনেকৈ ঘুটি এটাতে এনেকৈ চেকি ল'ম ঘোটাখিনি গোটেইখিনি চেকি চেকি পেলালোঁ এতিয়া মই গোমাই ঠাই আগলৈ লৈ যাওঁ মোৰ লাডু এয়া মোৰ ঘোটা এতিয়া বাবাৰ ওচৰতে থৈছোঁ সন্ধিয়া পূজা কৰিম আৰু লাডুৱে ঘোটাই বনাই থৈ আহিলোঁ আৰু ভাং নিদিয়াকৈও অকণমান লাড়ু কেইটামান বনাইছোঁ ল'ৰা ছোৱালীৰ কাৰণে কেইটামান ভাং দি বনালোঁ কেইটামান ভাং নিদিয়াকৈ বনালোঁ আৰু ভাং নিদিয়াকেইটা আপোনালোকক দেখাবলৈ নহ'ল আৰু আৰু আজি কি হ'ল দুপৰীয়া মানে গা ধোৱা কাপোৰ আজি মেলিবলৈকে নহ'ল এতিয়া ধুমধাম আহি দেখিছোঁ বাথৰুমত গা ধোৱা কাপোৰ থাকিলেই তাকে আহি ধুমধাম ধুই পেলাই মেলিছোঁ এনেই অইন কাপোৰ আজি ধোৱা নাই আৰু আজি কাম ধেৰ যেতিয়া আজি ব্ৰতো সেইকাৰণে চাহ অকণ খালোঁ এতিয়া চাহ খাই মেলি আৰু কাপোৰকেইটা মেলিবলৈ বুলি আহিছোঁ আৰু এতিয়া চুজি অকণমান বনাওঁগৈ আৰু আবেলি সময়ত আমাৰ বাবা মন্দিৰত সমজুৱাকৈ পূজা পতা হৈছে আৰু বামুণ আহিব ৰাতি পূজা ভাগ কৰিব আৰু তিথিটো যেতিয়া ৰাতি আঠটাৰ পৰা মিলিছে সন্ধিয়াই হ'ব পূজা আৰু ময়ো মানে শিৱ চালিচাখন সন্ধিয়াৰ মানে
ধুনা সাকি দিউতে পহিম আৰু ঘৰৰ পূজা কোন জেনেকে মানে অনুষ্ঠিতিয়াকে তেনেকে ম প্ৰত্যেক বছৰে কৰো মানে অকমান ঘটা বনাও লাৰু বনাও জুন আহে ঘৰত তেনেকে প্ৰসাদ খাবলৈ দিউ আৰু তাৰ বাবাৰ থানত যেতিয়া পূজা হ'ব আৰু আমাৰ গুপিনিয়ে চাউল খাৰদি কৰিব আমাৰ খুৰাহঁতৰ ঘৰতে খুৰাহঁতৰ বাৰী সুকতে আছে বাবাৰ থান আৰু তাত মানে নাক এজনা ওলাইছিল আজি কেবাবছৰ মানৰ আগতে নাকজনা মানে কি জানি দুই মাহমান তাতে থাকিলে আৰু একেবাৰে নগলেই তাৰপিছত আৰু সেইকাৰণে তাতে মন্দিৰ গোটেই ৰাইজে মিলি মন্দিৰ বনালে তাতে তাৰপিছত এতিয়া হয় তেতিয়াৰ পৰা মানে শিৱৰাত্ৰি ভাগ আমাৰ তাত মানে খুৰাহঁতৰ বাৰী চুকৰ বাবা মন্দিৰত পাতে আৰু প্ৰত্যেকবাৰে আমি তাতে চাকি বন্তি জ্বলাওঁ কিবা এটা হ'লেও বাবাৰ মন্দিৰতে চাকি এগছ জ্বলাই থাকোঁ মনটো ভাল লাগে আৰু আৰু আজি মানে চাৰিওফালে আমাৰ মানে ইয়াত মাইক বাজি আছে আমাৰ চাৰিওফালে মানে কেবে ভাগো মানে শিৱ মন্দিৰ আছে তাকে মাইক বজাই আছে ভাল লাগে আৰু আমি সৰুৰ পৰাই মানে শিৱক মানো আমাৰ ঘৰত শিৱৰ মন্দিৰ আছে আৰু পূজা পাতল আমাৰ মানে কৰে এই বছৰ পূজা পাতল কৰা নহ'ব আমাৰ দেউতা ঢুকুৱা এবছৰ নোহোৱাকৈ আমাৰ পূজা পাতল নকৰে আমাৰ মানে যিমান হ'লেও আমাৰ মানে বামুণ মানুহ আৰু আমাৰ মানে পূজা ভাগ কৰেই আৰু প্ৰত্যেক বছৰে আমি সৰুৰ পৰাই জন্মৰ পৰাই দেখিয়ে আহিছোঁ পূজা পাতল কৰা সেইকাৰণে মনটোও বেয়া লাগিছে বাবা নাই ঘৰখন বাবা বিহীন মানে উকা উকা তাতে মাহঁতৰো মন আজি বেয়া এনেই বাবা জীয়াই থকা হয় আজি ধুনীয়াকৈ বামুণ আহিলেহেঁতেন হোম কৰিলেহেঁতেন ঘৰত পূজা ভাগ কৰিলেহেঁতেন আৰু আমিতো মানে ঘৰত পূজা ভাগ কৰি আৰু ঘৰলৈ লৰেইম আৰু প্ৰত্যেক বছৰে কিন্তু এইবছৰ পূজাও পতা নহ'ল আকৌ চন্দুৰো এতিয়া পৰীক্ষা হৈ আছে পূজা চন্দুৰ পৰীক্ষাৰ পাছতহে ঘৰলৈ যাম আৰু আৰু এতিয়া ঘৰৰ কাম বনখিনি কৰিলেও মোৰ চুজিকণ বনোৱা নাই চুজিকণ বনাম এতিয়া তাৰপিছত আবেলি সময়ত গোপিনীৰ লগত চাউল খাৰদি কৰিবলৈ যাম দেখাম বাৰু আপোনালোকক ভিডিঅ'টো শেষলৈ চাই থাকিব একাপ চুজি এয়া দুই চামুচ ঘিৰ লগত মই ভাজি আছোঁ বাদামখিনি ভাজি লৈছোঁ আৰু বাকলিখিনি গুচাই ফালি পেলাম আৰু ইফালে খিচমিচ কেইটামান লৈছোঁ চেনি আৰু দুই ডাঙৰ চামুচৰ দুই চামুচ বেচন লৈছোঁ দুখিলা খিচমিচ বাদামখিনি এইখিনি দি চুজিৰ লগতে ভাজি লওঁ চুজিখিনি আমাৰ ধুনীয়াকৈ অকণমান ৰঙচুৱা পৰি আহিবলৈ ধৰিছে বেচনখিনি দি দিছোঁ ডাঙৰ চামুচৰ দুই চামুচ বেচন এতিয়া বেচনখিনি সৈতে চুজিখিনি ধুনীয়াকৈ অকণমান সময় দহ মিনিটমান ভাজি ল'ম এতিয়া মই চেনিখিনিও দি দিছোঁ মিক্স কৰি দিম চেনিখিনি আমাৰ গলিব ধৰিছে আৰু চুজিখিনি আৰু বেচনখিনিও ভজা হ'ল এতিয়া মই পানীটো দি দিম আৰু পূৰা উতলিবলৈ দিম লৰাই দিছোঁ আৰু এইটো মানে প্ৰসাদ হিচাপে দিবলৈও ভাল আৰু মানে চুজি আৰু বেচনৰ এইটো হালোৱাটো খাবলৈ ইমান টেষ্ট লাগে নহয় মোৰ চুজিখিনি বনোৱা এয়া হৈ গ'ল এতিয়া কাঢ়ি থওঁ এয়া আমাৰ আইসকলে আজি বাবা পূজাৰ কাৰণে চবেই খাৰদি পাচলি কৰি আছে এয়া আকৌ সেইফালে প্ৰসাদ ধুই আছে প্ৰসাদতে এয়া চাম লাগিছে আৰু এয়া ফল মূল কাটি আছে দাদাই অঁ সন্ধিয়া পূজাৰ কাৰণে সিধা যোগাৰ কৰি আছে এয়া আমাৰ মামু এইফালে আমাৰ ভনীকণ কাৰণে পিঠাগুড়ি ভজা হ'ল এতিয়া ময়ো অকণমান চব্জি কাটি দিওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ চাহ খাই আছোঁ আমি চবেই গুৰখিনি পাগি লৈ গোপিনীসকলকে লাড়ু বান্ধিবলৈ দিলোঁ আৰু মই কেইটামান বান্ধি লৈ আৰু সন্ধিয়াও লাগিল আৰু ঘৰলৈ ধূনা চাকি কৰিবলৈ যাওঁ ঘৰত ধূনা চাকি কৰি আকৌ ইয়ালৈ আহিম হেল্ল' এভৰিৱান পূজা কৰা হ'ল কিন্তু শৰাই ভঙা নাই আঠটা বজাত তিথিটো মানে মিলিবৰ কাৰণে আঠটা বজাত ভাবিছোঁ আঠটা বজাৰ পাছত প্ৰসাদৰ শৰাইখন ভাঙিম তাৰপিছত প্ৰসাদ খাম তাতে এতিয়া পটককৈ আলহী আহি ওলাইছেহি এওঁৰ লগৰ তাকে এতিয়া চাহত লাগিছোঁ এয়া চাহ যোগাৰ কৰিছোঁ দেখিছেনে এয়া চাহ এয়া চবকে এতিয়া প্ৰসাদ দিলোঁ চবেই খালে এইফালে আমাৰ ৰাইজে চবেই ঘোটা লাডু প্ৰসাদ খাই আছে সঞ্জুৰ মাষ্টৰো আহিছে তেওঁকো দিছোঁ চুনুকো সঞ্জুয়েও খাইছে সঞ্জুক বাৰু ভাং দিয়া লাডু দিয়া নাই সি খালে হা
আৰু খালে আমাৰ জুনটি আহিছে ইয়া মই অকন মান লৈছো এ গুটা খাবলৈ হেল্লো এভৰিওয়ান এতিয়া বাবাৰ থানলৈ যাও ঘৰৰ প্ৰসাদ খালো এতিয়া বুলক বাবাৰ থানলৈ দেখাম বাৰু আপোনালোকক নাম গাই মেলি এতিয়া প্রসাদ খাবলৈ বহিছো এতিয়া প্রসাদ খাও ভোগ খাও আৰু আজি ভিডিওটো ইয়াতে খামৰো আজি ভিডিওটো যদি ভাল পায় লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব আজি লৈ ইমানেই।